এই দৃশ্য গহপুরৰ দক্ষিণাঞ্চলৰ বাকৰি দলনি গাঁৱৰ। একবিংশ শতিকাটো এতিয়া এনেদৰেই এখন বাহৰ দলঙৰ ওপৰেদিয়েই মৰণত হৰণ দি পাৰ হ'বলগীয়া হৈছে কেইবাখনো গাঁৱৰ ৰাইজে। সম্প্ৰতি খাৰৈ নৈৰ পানী বাঢ়ি যোৱাত এই দলংখন পৰিণত হৈছে মৰণ ফান্দলৈ, ফলত চৰকাৰৰ দ্বাৰা চৰম অৱহেলিত হোৱা অঞ্চলবাসীয়ে দেওবাৰে সুৰক্ষাৰ বাবেই এনেদৰেই নিজ হাতেৰে ভাঙি পেলালে গাঁঠিৰ ধনেৰে নিৰ্মাণ কৰা বাঁহৰ দলংখন। ব্ৰহ্মপুত্ৰ বাৰণি পানী খাৰৈ খুঁটিৰ বাৰণি পানীয়ে উটুৱাই লৈ গ'ল। লৈ যোৱাৰ আশংকাত আমি ৰাইজে দলংখন উঠাই ললোঁ। বিগত শনিবাৰে নিউজ এইটিন অসম নৰ্থ ইষ্টত প্ৰচাৰ কৰিছিলোঁ কেনেকৈ এই বৃহৎ অঞ্চলটোৰ ৰাইজে প্ৰতিদিনেই মৰণত শৰণ দি পাৰ হয় এই ভগ্ন দলংখনৰ ওপৰেদি। খোজকাঢ়ি যোৱাটোতো দূৰৰে কথা, অঞ্চলবাসীয়ে এআধু পানীত নামি দাঙি পাৰ কৰিবলগীয়া হয় চাইকেল বাইক। কিন্তু অঞ্চলবাসীৰ এনে দুখ দুৰ্দশা কোনোদিনেই চকুত নপৰিল পৰিৱৰ্তনকামী চৰকাৰখনৰ। চৰকাৰে মানে এখন দলং দি পেলাই আমাৰ ৰাইজক, গোটেই আমাৰ এই অঞ্চলৰ ৰাইজৰ উপকাৰ সাধন কৰিব বুলি মই আশা ৰাখিছোঁ। অলপ দিনৰ পিছত দলংখন উঠাই লৈ যাব, তাৰপিছতো আৰু বিপদ হ'ব। ইয়াৰ পৰা গোটেই আপোনাৰ দাঁতখোলাৰ পৰা ডাইৰেক্ট লক্ষীচাপৰিলৈকে গোটেই আপোনাৰ নাৱতে অহা যোৱা কৰিবলগীয়া হয়। উল্লেখযোগ্য যে খাৰৈ নৈৰ ওপৰত থকা এই দলংখনেই বাকৰি দলনি পঞ্চায়তৰ থুতে চাপৰি, গোপাল জাৰণি, লক্ষী চাপৰি, জবৰে চাপৰি, বাৰুলে চাপৰিকে ধৰি পাঁচ ছয়খন গাঁৱৰ ৰাইজৰ যাতায়াতৰ প্ৰধান সম্বলস্বৰূপ। কিন্তু কোনো এখন চৰকাৰৰ দিনতেই এই নৈখনৰ ওপৰত নিৰ্মাণ নহ'ল দলং, যাৰ বাবে উপায়ন্তৰ হৈ ৰাইজেই নিজৰ সুবিধাৰ বাবে নিৰ্মাণ কৰি লৈছিল 200 ফুট দৈৰ্ঘ্যৰ এইখন বাঁহৰ দলং। কিন্তু বাৰিষা অহাৰ লগে লগে খাৰৈ নৈৰ পানী বাঢ়ি অহাত দলংখন পৰিণত হ'ল মৰণ ফান্দলৈ। প্ৰতি ঘৰৰ পৰা দুই চাৰিটাকে বাঁহ কাৰ্জন তুলি পেলাই আমি দলংখন বনাইছিলোঁ। কিন্তু এতিয়া ব্ৰহ্মপুত্ৰ বাৰণি পানী আহি এই আমাৰ দুই পাৰে, আমাৰ দলঙৰ দুই পাৰত আমাৰ পানী হৈছে, আৰু লগতে এই মেটেকাটোৱে এই দলংখন ভাঙনমুখীৰ সৃষ্টি কৰিবলৈ ওলাইছে, যাৰ বাবে বাৰিষালৈ মাজত কেইটামান দিন থকা অৱস্থাত পাঁচ ছয়খন গাঁৱৰ ৰাইজে বৰ্তমান যাতায়াত কৰিবলগীয়া হৈছে টুলুঙা নাৱেৰে। কিন্তু কোনো কাণসাৰ নাই চৰকাৰৰ বৰমূৰীয়াসকলৰ। প্ৰশ্ন হয়, শাসনাধিষ্ঠ চৰকাৰখনে এফালে উন্নয়নৰ ঢাক ঢোল বজাই থকাৰ সময়তেই গহপুৰৰ এই অঞ্চলটোৰ ৰাইজৰ এনে দুৰ্দশাই স্পষ্ট কৰিলে উন্নয়নৰ প্ৰকৃত ছবিখন? গহপুৰৰ পৰা ৰমেন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।